Dampara direct mot biporjusto hoise jano jibon sthaniya jubok Rajmohan Gogoi prane morar chesta Bali Mafia e obhijog Rajmohanor matrer pothot pani diar onurodhe kal hoisil jubok janor anhate mongolbare Dampara khundat nihoto egoraki mohila e sthanote mohila gorakir mrittu hoisil ami itimoddhe apnalukok janaisu je pratra bhomonole ulaihi he mohila goraki e Bali Mafia chokrotur direct mor babe pran herobolega hoisil এই দৃশ্যটো আপোনালোকে দেখিছে এই স্থানৰ পৰা বালি কঢ়িয়াবলৈ দৈনিক অহৰহ ডাম্পাৰ আহি থাকে আৰু সেই ডাম্পাৰে এক ভয়ংকৰ ৰূপত সেই অঞ্চলটোত এক প্ৰকাৰ আতংকৰ সৃষ্টি কৰিছে মৰিয়নীৰ সেলেংহাটৰ খবৰ জনাইছো বালি মাফিয়াৰ তাণ্ডৱত এতিয়া বিপৰ্যস্ত হৈ পৰিছে জনজীৱন ডাম্পাৰৰ ডৰাইটমটো বিপৰ্যস্ত হৈ পৰিছে জনজীৱন স্থানীয় গৰাকী যুৱক হে আপোনালোকক দেখুৱাইছো ৰাজমোহন গগৈ এগৰাকী ব্যক্তিক প্ৰাণে মৰাৰ চেষ্টা বালি মাফিয়াটোৰ এই অভিযোগ উত্থাপন কৰিছে ৰাজমোহন নামৰ সেই ব্যক্তিগৰাকীৰ মাতৃয়ে যিহেতু সেই স্থানৰে বালি কঢ়িয়াই থকা হৈছে যথেষ্ট ধূলিময় এটা পৰিৱেশৰ সৃষ্টি হৈছে সেইবাবে ৰাজমোহনে পত্ৰত পানী দিয়াৰ অনুৰোধ জনাইছিল সেই অনুৰোধে এটা কাল হৈছে বুলি যুৱকজনৰ মাতৃয়ে এক প্ৰকাৰ মন্তব্য কৰিছে আৰু সেই স্থানতে কালিৰ দিনটোত এগৰাকী মহিলায়ো প্ৰাণ হেৰুৱাইছে ডাম্পাৰৰ ড্ৰাইভত এতিয়া পিছে মানুহকে মাৰি দিলে এতিয়া কি কৰে কিটো আৰু হেৰিয়ে মাৰিবলৈ গৈছিলে যিটো বালিগাই ধূলি উৰিছে পানী দিবলৈ বুলি কৈছিলে মানুহবোৰ বেমাৰ হৈছে ধূলিৰ কাৰণে সেইদৰে বুলি গাড়ীখন ৰখাইছিলে এতিয়া একদম ঘৰ ভিতৰলৈ গৈ এই ককাই ভাই দুইটাই গুচিয়াই গুচিয়াই মাৰিছেগৈ ইফালে এজাক সিফালে এজাক ল'ৰা ৰখি আছে কোনো ৰক্ষা কৰিবলৈ ওলাই অহা নাই মই ওলাই আহি মোৰ ল'ৰাটোক ৰক্ষা কৰিছোঁ তাৰপিছত ল'ৰাটোৱে বাৰীৰ পৰা আহিছিলে হাতত দাখন আছিলে বাৰীৰ পৰা আহিছিলে বাৰীত কাম কৰিবলৈ গৈছিলে হাতত দাখন আছিলে তাৰপৰা দাখন মই ল'ৰালৈকে ল'ৰাটোৰ হাতৰ পৰা কাইলৈচোন জানোচা খঙৰ বেগত মাৰি দিব তাক মাৰিছে যেতিয়া সেই জিতু বুলি কোৱাটোৱে মোৰ হাতৰ পৰা দাখন খুজিছে ইয়াক বোলে পিছ পিছ কৰি পেলাম দিয়ক বোলে দাখন মোৰ দায়ে মোৰ ল'ৰাক কাটিবি সেইটো কি কথা কেলৈ দিম তোক দাখন মই দাখন লুকুৱাই ৰাখিম মাত্ৰ এই তীৰ্থয়ে জিতুৱেহে বাকীখিনিয়ে মুখ আগত চাইহে আছিলে কোনো ৰক্ষা কৰা নাই মই নিজৰ মাক কাৰণে সহ্য কৰিব নোৱাৰিলোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত